কুমাৰ বসন্তে আসাম এই ইউটিউব চেনেলৰ স্পেচিয়েল ক্লাছলৈ মই বসন্তে সকলোকে স্বাগতম জানাইছোঁ। আজিৰ বিষয় হৈছে জ্যামিতি আৰু পৰিমিতি, জ্যামিতি এণ্ড মেনষ্ট্ৰুৱেশ্যন। চন্দ্ৰপ্ৰকাশৰ যি গাইডবুক আছে পেজ নাম্বাৰ 650ৰ কেইটামান প্ৰশ্ন মই এই ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ। ইয়াৰ আগৰ এটা স্পেচিয়েল ক্লাছত মই 650ৰ প্ৰশ্ন কেইটামান সমাধান কৰি দিছিলোঁ। আজি মই বাকী অংশ, মানে যিখিনি সেই পেজৰ কৰিবলৈ বাকী আছিলে, সেইখিনি মই কৰি দিব বিচাৰিছোঁ। এইখিনিতে মই সকলোকে উদ্দেশ্য কৰি কওঁ যে যাৰ যাৰ হাতত এই গাইডবুকখন নাই, সেইসকলে প্ৰশ্নখিনি লিখি ল'ব পাৰিব মই কৈ দিয়াৰ লগে লগে, আৰু যিসকলৰ আছে পেজ নাম্বাৰ 650 উলিয়াই লওক যাতে চাই লোৱাত সুবিধা হয়। এইখিনিতে মই 8 নম্বৰ প্ৰশ্নটো পুনৰ লৈছোঁ। 8 নম্বৰ প্ৰশ্নটো মই আগত কৰি দিছিলোঁ। প্ৰশ্নটো আছিলে 6 মিটাৰ বাহু বিশিষ্ট সমবাহু ত্ৰিভুজটোৰ কালি কিমান, বাহু মাপ দিছে 6 মিটাৰ, এ ইকুৱেল টু 6 m, তাৰমানে সমবাহু ত্ৰিভুজটোৰ বাহু মাপ দিয়া আছে, তাৰ কালি উলিয়াব লাগে। গতিকে এটা সূত্ৰ প্ৰয়োগ কৰিও কৰিব পাৰি, আৰু মই আগতে কৰি দিওঁতে গোটেইখিনি বুজাই দিছিলোঁ কেনেকৈ সমবাহু ত্ৰিভুজ তাৰ নিৰ্ণয় কৰা হয়। আৰু মই আগৰ এটা মোৰ ভিডিঅ'ত সমবাহু ত্ৰিভুজৰ সূত্ৰ দুটা উল্লেখ কৰিছিলোঁ। সূত্ৰ দুটা আকৌ এবাৰ উল্লেখ কৰি দিওঁ যে সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত যেতিয়া বাহু মাপ দিয়া থাকে তেতিয়া আমি পৰিসীমা আৰু কালি সহজে উলিয়াব পাৰিম। এনেদৰে পৰিসীমা সূত্ৰটো হৈছে, পৰিসীমা মই ইয়াতে লিখি দিছোঁ, এইটো অকল সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত পৰিসীমা সমান ঠাই চে আৰু কালি সমান, কালি উলিয়াম আমি ৰুট থ্ৰী বাই ফ'ৰ এ স্কুৱেৰ। গতিকে ইংলিছ মিডিয়ামৰ সকলে কাৰণে কৈ দিছোঁ যে পৰিসীমাটো আমি পেৰিমিটাৰ কৰোঁ আৰু কালিটো হৈছে এৰিয়া, পেৰিমিটাৰটো হৈছে ঠাইছে আৰু এৰিয়া হৈছে √3/4 a². গতিকে ইয়াতে যিয়েই নহওক কিয় আমি সমাধান কৰিব পাৰিম। কালি নিৰ্ণয় কৰিবলৈ যাওঁতে ইয়াতে কি আহিব, এ মানটো আহিব 6, গতিকে ইয়াতে এ মানটো হ'ব 6 6² হ'ব। গতিকে কালি উলিয়াবলৈ ক'লে কালি বা এৰিয়া মই ইয়াতে কৰি দেখুৱাইছোঁ কেনেকৈ কৰে, √3/4 a² আছে, √3/4 a² a² মানে হ'ল ইয়াতে এ মান আছে কি 6, গতিকে 6² হ'ল 36। তাৰপিছত এইটো কটাকটি কৰিলে 9 বাৰ গ'ল, গতিকে এইটো কি হ'ব 9√3, গতিকে এনেদৰে সহজেই হয়। আৰু যদিহে এই প্ৰশ্নটোত পৰিসীমা উলিয়াবলৈ কয় তেতিয়াতো একো দিগদাৰ নাই, যে বাহু মাপ যদি 6 মিটাৰ হয় তেতিয়া পৰিসীমা হ'ব 28, অৰ্থাৎ 3 × 6 = 18 মিটাৰ, আৰু যদি চেণ্টিমিটাৰত থাকে উত্তৰটো চেণ্টিমিটাৰ হ'ব, যদি মিটাৰত থাকে তেতিয়াহ'লে মিটাৰ হ'ব। কিন্তু কালিৰ এককটো সদায় বৰ্গত হ'ব, মানে মিটাৰ থাকিলে বৰ্গ মিটাৰ হ'ব, আৰু যদি চেণ্টিমিটাৰ থাকে তেতিয়া বৰ্গ চেণ্টিমিটাৰ হ'ব। এবাৰ মই লৈছোঁ 9 নম্বৰ প্ৰশ্নটো। 9 নম্বৰ প্ৰশ্নটো হৈছে, এটা আয়তক্ষেত্ৰৰ দিশ প্ৰস্থ দুগুণ কৰি বৃদ্ধি কৰিলে ইয়াৰ কালি কিমান গুণ বৃদ্ধি পাব। এতিয়া প্ৰশ্নটো ইয়াতে 4টা অপশ্যন আছে প্ৰশ্নটোত, যে 4 গুণ, 6 গুণ, 3 গুণ, 2 গুণ, গতিকে আমি কেইগুণ বৃদ্ধি পাব মই বুজাই দিছোঁ। এতিয়া ধৰি লওক এইটো এটা আয়তক্ষেত্ৰ, আয়তক্ষেত্ৰটো এইফালে 2 2 চেণ্টিমিটাৰ বুলি ধৰি লওক, এইফালে 2 চেণ্টিমিটাৰ, এইফালে আছে 3 চেণ্টিমিটাৰ। এতিয়া ইয়াৰ কালি কিমান হ'ব, 2 3 গুণ 6 বৰ্গ চেণ্টিমিটাৰ, এইটো 6 cm² হ'ব, হয়নে বাৰু? যেতিয়া আমি দুগুণ কৰিম, দুগুণ কৰা মানে ধৰি লওক এইটো কিমান হ'ব, এইটো এইফালে আহিব 6 cm, দিশটো হ'ব 6 cm, আৰু প্ৰস্থটো কিমান হ'ব বাৰু, প্ৰস্থটো মই এনেকৈ দেখুৱাই দিছোঁ, এইটো কিমান হ'ব 4 cm হ'ব, এইটো 4 cm, গতিকে 6 4 গুণ কিমান হ'ব 24 বৰ্গ চেণ্টিমিটাৰ হ'ব, হ'ল? এতিয়া আগতে আছিলে কিমান, 6 বৰ্গ চেণ্টিমিটাৰ, আৰু আমি যেতিয়া দুগুণ কৰিলোঁ তেতিয়া কিমান হ'ল 24 বৰ্গ চেণ্টিমিটাৰ, তাৰমানে কেইগুণ বৃদ্ধি পালে, 4 গুণ বৃদ্ধি পালে, বুজি পাইছে? এতিয়া মই কথাটো এনেকৈও বুজাই দিছোঁ, এনেধৰণৰ যিকোনো প্ৰশ্ন আহিলে যাতে আপোনালোকে সমাধান কৰিব পাৰে মই তাক অকণমান বুজাই দিছোঁ। আৰু প্ৰথমতে এই প্ৰশ্নটোৰ উত্তৰটো কৈ লৈছোঁ, এইটো সুধিছিলে যে কিমান গুণ বৃদ্ধি পাব, ইয়াৰ আনচাৰটো হৈছে 4 গুণ, গতিকে এইটো 4 গুণ বৃদ্ধি পাব। এতিয়া দুগুণত কি হয়, কথাটো এনেকুৱা যে 3 × 2 সমান কিমান হৈছিলে, 6 হৈছিলে, 3টো যদি আমি দুগুণ কৰোঁ কিমান হ'ব 6 হ'ব, আৰু 2টো দুগুণ কৰিলে 4 হ'ব, তেতিয়া কিমান হ'ব 6 4 গুণ 24, মানে এইটো চেণ্টিমিটাৰত যদি থাকে তেতিয়া কিমান হ'ব 6 6 বৰ্গ চেণ্টিমিটাৰ, 6 cm², আৰু এইফালে হ'ব 24 cm², গতিকে আমি দেখিলোঁ এইটো যেতিয়া আমি দুগুণ কৰিম তেতিয়া এইফালে কেইগুণ বাঢ়ে, 4 গুণ বাঢ়ে, হ'ল? তো 4 গুণ যেতিয়া বাঢ়িছে গতিকে
ইয়াকে যদি আমি দহ গুণ বৃদ্ধি কৰোঁ তেতিয়া কিমান হ'ব, ত্ৰিছ হ'ব, আৰু দুইটো দহ গুণ বৃদ্ধি কৰিলে বিছ হ'ব। এইটো লাইন কাটি দিলোঁ। এতিয়া তিনিটো দহ গুণ মানে দিশটো যদি আমি দহ গুণ বৃদ্ধি কৰোঁ, প্ৰস্থটো যদি দুগুণ দহ গুণ বৃদ্ধি কৰোঁ তেতিয়া কিমান হ'ব, এইটো ছশ হ'ব, ছশ বৰ্গ চেণ্টিমিটাৰ বা বৰ্গ মিটাৰ যিটো এককত থাকে সেইটো। তেতিয়া এইটো কেইগুণ বৃদ্ধি পালে, এশ গুণ, হয়নে বাৰু? গতিকে ইয়াৰ পৰা আমি কি বুজি পালোঁ যে যদিহে দহ গুণ হয় তেতিয়া দহ পূৰণ দহ সমান এশ গুণ হ'ব, যদিহে দুগুণ হয় দিঘ আৰু প্ৰস্থ তেতিয়া দুই পূৰণ দুই সমান চাৰি হ'ব। মই যে আপোনালোকক এইখিনি বুজাই দেখুৱালোঁ কিয়, তাৰমানে যদি পৰীক্ষাত প্ৰশ্নটো আয়ত ক্ষেত্ৰৰ দিঘ আৰু প্ৰস্থৰ দুগুণ বৃদ্ধি কৰা ঠাইত যদি বেলেগকৈও আহে, ধৰি লওক তিনিগুণ বুলি যদি কয়, যদি তিনিগুণ বৃদ্ধি কৰোঁ দিঘ আৰু প্ৰস্থ তেতিয়াহ'লে ইয়াৰ কালি কেইগুণ হ'ব, তিনি পূৰণ তিনি সমান ন গুণ হ'ব, ন গুণ কালি বাঢ়িব হ'ল। যদি আমি দিঘ প্ৰস্থ চাৰিগুণ বৃদ্ধি কৰোঁ তেতিয়াহ'লে কালি কিমান হ'ব, চাৰি পূৰণ চাৰি সমান ষোল্ল গুণ, যদি দহ গুণ বৃদ্ধি কৰোঁ দহ পূৰণ দহ সমান এশ গুণ। বুজি পাইছে কথাটো? গতিকে যিমান গুণেই নহওক আমি উলিয়াব পাৰিম, সেইকাৰণে মই এইটো অকণমান বহলকৈ বুজাই দিলোঁ। এতিয়া মই পিছৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ। এইবাৰ প্ৰশ্নটো চাওক, এইবাৰ প্ৰশ্নটো হৈছে দহ নম্বৰৰ। এটা বৰ্গৰ বাহুৰ দিঘ দুগুণ বৃদ্ধি কৰিলে ইয়াৰ কালি কিমান গুণ বৃদ্ধি পাব? ইয়াৰ আগৰ যিটো মই ন নম্বৰ প্ৰশ্নত আলোচনা কৰিছিলোঁ আয়ত ক্ষেত্ৰৰ কথা, তাৰ লগত বৰ্গৰ কথাটো মিলিব। এইকাৰণে এইটো এটা ধৰি লওক বৰ্গ, বৰ্গটো ইয়াতে ধৰি লওক পাঁচ চেণ্টিমিটাৰ আছে, দিঘ আছে পাঁচ চেণ্টিমিটাৰ, প্ৰস্থ পাঁচ চেণ্টিমিটাৰ হ'ব, কাৰণ বৰ্গৰ দিঘ প্ৰস্থ সমানেই হয়। গতিকে দুগুণ বৃদ্ধি কৰা মানে এতিয়া ধৰি লওক এইটো পাঁচ এইটো পাঁচ, গতিকে পাঁচ পাঁচ গুণ পঁচিছ হ'ল, পাঁচ পূৰণ পাঁচ এইটো কিমান হ'ব, পঁচিছ হ'ব। যদি আমি পাঁচটো দুগুণ কৰোঁ কিমান হ'ব, দহ হ'ব, আৰু এই পাঁচটো দুগুণ কৰিলে দহ হ'ব, তেতিয়া কিমান হ'ব, দহ দহ এশ হ'ব। যেতিয়া আমি দুগুণ বৃদ্ধি কৰোঁ তেতিয়াহ'লে ইয়াৰ কালিটো কিমান বৃদ্ধি পাব, চাৰি গুণ বৃদ্ধি পাব। গতিকে আগৰ দৰে একে নহয় জানো? গতিকে বৰ্গই হওক বা আয়ত ক্ষেত্ৰই হওক, নিয়মটো কি যে যদি দিশপ্ৰস্থটো দুগুণ বৃদ্ধি কৰা হয় তেতিয়া কালিটো চাৰিগুণ বৃদ্ধি পাব, যদি আমি পাঁচগুণ বৃদ্ধি কৰোঁ তেতিয়া তাৰমানে দিশপ্ৰস্থ যদি আমি পাঁচগুণ বৃদ্ধি কৰোঁ তেতিয়া কালি হ'ব পঁচিছ গুণ বৃদ্ধি পাব। বুজি পাইছে? পাঁচ পূৰণ পাঁচ। আৰু আয়ত ক্ষেত্ৰত আমি দিঘ আৰু প্ৰস্থ দুয়োটাই ক'ব লাগিব, কিন্তু বৰ্গৰ ক্ষেত্ৰত আচলতে এটা বাহুৰ দীঘৰ কথা ক'লেই হ'ব, কাৰণ বৰ্গৰ ক্ষেত্ৰত নিয়মটো হ'ল কি দিঘ যিমান হয় প্ৰস্থও সিমানেই হয়। বুজি পাইছে? গতিকে যিটো বৃদ্ধি কৰা কথাটো আয়ত ক্ষেত্ৰৰ লগত একেই হয়। এতিয়া ইয়াৰ উত্তৰটো মই ক'লোৱেই যে দিঘ দুগুণ বৃদ্ধি কৰিলে বা বাহুৰ দিঘটো দুগুণ বৃদ্ধি কৰিলে ইয়াৰ কালি কিমান গুণ হ'ব, চাৰি গুণ হ'ব। এবাৰ মই নেক্সট প্ৰশ্নটো লৈছোঁ, এইবাৰ লৈছোঁ এঘাৰ নম্বৰ প্ৰশ্নটো। প্ৰশ্নটো হৈছে যে এটা বৰ্গৰ পৰিসীমা 16x+24 মিটাৰ হ'লে বৰ্গটোৰ কালি কিমান? গতিকে বৰ্গটোৰ পৰিসীমা যদি দি থয় তেতিয়াহ'লে আমি পৰিসীমা দি থ'লে কি কৰিম, আমি এটা বাহু দি উলিয়াব পাৰিম। এইটো ধৰি লওক অৰ্থাৎ বৰ্গটোৰ পৰিসীমাটো দি থোৱা আছে 16x+24, এইটো এটা বৰ্গ। এতিয়া মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে বৰ্গৰ পৰিসীমা যদি দিয়া থাকে তেতিয়াহ'লে এটা বাহু মাপ কি হ'ব, চাৰিয়ে হৰণ কৰি দিব লাগিব, কাৰণ বৰ্গৰ পৰিসীমা হ'ল ফ'ৰ চাৰি পূৰণ বাহুৰ মাপ, বা এ বুলি যদি ধৰোঁ এ মাপ হয় ফ'ৰ এ হয়। বুজি পাইছে? তাৰমানে এইফালে দিঘ প্ৰস্থ এইখিনি একেই হয়, গতিকে আমাক চাৰিয়ে হৰণ কৰি দিলেই হ'ব, নহয় জানো? এতিয়া কথাটো হ'ল যে ইয়াতে দি থৈছে 16x+24, 16x+24ক আমি চাৰিয়ে হৰণ কৰি দিলে এটা বাহুৰ দৈৰ্ঘ্যটো পাই যাম। এইটো বেছি জটিল নহ'ব, 16x+24ক যদি আমি চাৰিয়ে হৰণ কৰোঁ তেতিয়া কিমান ওলাব, চাৰিয়ে হৰণ কৰি দিলে এইটো কিমান ওলাব, চাৰিয়ে হৰণ কৰিলোঁ চাৰি চাৰি গুণ ষোল্ল হ'ল, 4x+6। তাৰমানে এই যিটো পৰিসীমা, পৰিসীমাটোক আমি চাৰিয়ে হৰণ কৰি দিলে 4x+6 মিটাৰ ওলাব, হয়নে বাৰু? তাৰমানে এই চাৰিটা বাহু ঠাইত আমি এটা বাহু মাপ পাই গ'লোঁ। এতিয়া প্ৰশ্নটো সুধিছিলে বৰ্গটোৰ কালি কিমান, কালি কেনেকৈ উলিয়াই সদায় দীঘৰ প্ৰস্থই পূৰণ কৰে, যিহেতু বৰ্গৰ ক্ষেত্ৰত দিঘ প্ৰস্থ একেই হয়, গতিকে মানে এটা বাহুৰ বৰ্গটোৱে হৈছে তাৰ কালি, বা আমি এনেকৈও ক'ব পাৰোঁ যে দিঘ পূৰণ প্ৰস্থ, এইটো দিঘ যিমান হয় প্ৰস্থ সিমানেই হয়, গতিকে ইয়াৰ বৰ্গটোৱে হ'ব কালি, গতিকে কালি কিমান, কালি বা এৰিয়া সমান কিমান হ'ব, এইটো হ'ব, মই এইটো দেখুৱাই দিছোঁ, কালিটো কিমান হ'ব, 4x+6 হোল স্কোৱেৰ মিটাৰ হ'ল। বুজি পালে? গতিকে বৰ্গটোৰ কালি এইটোৱে হ'ব। ইয়াতে যিটো অপশ্যন আছে, অপশ্যন ডিত আছিলে শুদ্ধ উত্তৰটো, গতিকে সেইটো মই কৈ দেখুৱালোঁ। আৰু এটা প্ৰশ্ন আছে, সেই প্ৰশ্নটো ল'ম এইটো পৃষ্ঠাৰ। এইবাৰ মই লৈছোঁ বাৰ নম্বৰ প্ৰশ্নটো। বাৰ নম্বৰ প্ৰশ্নটো আছে এটা আয়তৰ দৈৰ্ঘ্য প্ৰস্থতকৈ 2 চেণ্টিমিটাৰ বেছি, এইটো ধৰি লওক আয়তটো, ইয়াৰ দৈৰ্ঘ্যটো যিমান প্ৰস্থতকৈ কিমান বুলি কৈছে, 2 চেণ্টিমিটাৰ বেছি।
ইয়াত যিমান হ'ব ইয়াত তাতকৈ 2 চেণ্টিমিটাৰ বেছি হ'ল। আৰু পৰিসীমা হ'ল 20 চেণ্টিমিটাৰ। আয়াটোৰ কালি হ'ব, এতিয়া পৰিসীমাটো দি থৈছে, কালি নিৰ্ণয় কৰিব লাগে। এইখিনিতে আমি এইখিনি আমি যদি কৰি চাওঁ, কৰি চালে অংকটো দীঘল হ'ব, আৰু গাইডবুকখনত অকণমান হিন্ছ এটা দিছে, তেনেকৈতো কৰিবলৈ পৰীক্ষাত সাধাৰণতে সময় কম হ'ব। মই অকণমান শ্বৰ্ট ট্ৰিক্স প্ৰয়োগ কৰি ইয়াৰ উত্তৰটো কেনেকৈ উলিয়াই মই কৈ দিছোঁ যে এই যে আয়াতটোৰ কথা ক'লোঁ, আয়াতটোৰ দৈৰ্ঘ্যটো যিমান হ'ব প্ৰস্থটো তাতকৈ 2 চেণ্টিমিটাৰ বেছি বুলি কৈছে। গতিকে আমি ইয়াৰ পৰা উলিয়াই চাওঁ যে কি কি হ'ব পাৰে। 20 আৰু কালি উলিয়াবলৈ কৈছে, হয় নাই? কালি উলিয়াবলৈ হ'লে সদায় দীঘল প্ৰস্থই পূৰণ কৰিব লাগিব, বুজি পাইছে? দীঘল প্ৰস্থই পূৰণ কৰিলে আমি চাওঁ এই 20 সংখ্যাটো কি কি হ'ব পাৰে। আমি এইটো হিচাপ এটা কৰি চাওঁচোন, 20 সংখ্যাটো 4 × 5 = 20, তাৰপিছতে 2 × 10 = 20, এইটোতো নহ'ব, তাৰপিছত 1 × 10 = 20। গতিকে আমি ডিফাৰেঞ্চটো কিমান হয়, 4 আৰু 5ৰ ডিফাৰেঞ্চটো কিমান হ'ব, 1 হ'ব, এইটোতো নিমিলিলে। আমি এটা সাধাৰণ ধাৰণা প্ৰয়োগ কৰি পেলাই অংকটো কৰিব পাৰোঁ। তাৰপিছত 20টো নহয়, তাৰপৰা 22 চাওঁ, 22 কি কি সংখ্যা পূৰণ কৰিলে হয়, এটা 2 × 11, 2 × 11 = 22 হয়, আৰু 2 আৰু 11ৰ মাজত পাৰ্থক্যটো কিমান, 9, সেইটোও নিমিলিব। তাৰপিছত অপশ্যন চিটো চাওঁ, অপশ্যন চিত আছে 24, 24টো কি কি সংখ্যা পূৰণ কৰিলে হয়, 4 × 6 = 24, এইটো মিলি আছে, 4 × 6 = 24, কাৰণ 4×6 = 2 ডাঙৰ। তাৰমানে মোৰ কথাটো হ'ল যে দৈৰ্ঘ্যটো প্ৰস্থতকৈ 2 বেছি হ'ব লাগে, তাৰমানে এটা সংখ্যাতকৈ আনটো সংখ্যা 2 বেছি হ'ব লাগে, যিটোৱে হয় সেইটোৱে। তাৰমানে এতিয়া আমি চালোঁ এইটো নহয়, বিটো নহয়, গতিকে অপশ্যন চিটো শুদ্ধ। গতিকে আমি এনেধৰণৰ শ্বৰ্ট ট্ৰিক্স প্ৰয়োগ কৰিলে আমি সহজে উত্তৰটো উলিয়াব পাৰিম। আৰু যিয়ে নহওক, বন্ধুসকল, গাইডবুকৰ পেজ নম্বৰ 350 আটাইকেইটা প্ৰশ্ন মই আলোচনা কৰিলোঁ। ইয়াৰ আগৰ এটা স্পেচিয়েল ক্লাছত মই পেজ নম্বৰ 49 আলোচনা কৰিলোঁ। আপোনালোকে এই প্ৰশ্নসমূহ ভালদৰে বুজি পাইছেনে নাই নাই আপোনালোকে জোৰ কমেণ্ট কৰি জনাব, কাৰণ পৰীক্ষা আপোনালোকৰ তেনেই ওচৰ পালেহি। গতিকে এই মুহূৰ্তত আপোনালোকে কোনকেইটা পৃষ্ঠাৰ প্ৰশ্ন কৰি দিয়াটো বিচাৰে সোনকালে কমেণ্ট কৰি জনাব। মই আপোনালোকৰ কাৰণে প্ৰতিদিনে কেইবাটাও ভিডিঅ' দি আছোঁ, চাই থাকিব। আপোনালোকে পুৱাৰ ভাগত ভিডিঅ' পাব আৰু দিনৰ পিছবেলা বা ৰাতিৰ ভাগলৈও আপোনালোকে ভিডিঅ' পাব। এদিনত মই 3টা বা 4টা ভিডিঅ' দি আছোঁ, আপোনালোকে চাই থাকিব। আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জল ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো কিন্তু প্ৰেছ কৰি থ'ব, যাতে মই ভিডিঅ' দিয়াৰ লগে লগে পাবলৈ সক্ষম হয়। আৰু এটা কথা ক'লোঁ যে ভিডিঅ'টো ভাল পাইছে যদি লাইক কৰিব। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, আকৌ এটা নতুন ভিডিঅ'ত পুনৰ লগ পাম। থেংক ইউ ফৰ ৱাচিং, জয় অসম।